প্রতিখন বজারত আসলতে আজি উরুকার দিনটুত কেনে ধরনে আর মাছ উলাইছে সেই মাছসমূহ দেখাবলে আমি যত্ন করছো। আর এইখানে মুহূর্তত আমি গণেশগুড়িত আছো আর গণেশগুড়ির বজারত আজি উরুকার এই বিশেষ দিনটুত আকর্ষণের কেন্দ্রবিন্দু হয়েছে এটা 40 কেজি ওজনের এটা ভকুয়া মাছ। মই প্রথমতে আসলে বিক্রেতারপর কিছু কথা জানার চেষ্টা করি, এই কোরপর আনিছে? এই আপনার বিশ্বনাথের পর আইছে মাছটু, ব্রহ্মপুত্র লোকেল মাছ। কিমান কিমান কিলো? এটু 1000 টাকা কেজি। কিলো কিমান কিলো? 1000 টাকা, 40 কেজি আছে, 40,000 টাকা গোটা। এতিয়া এইটো ইমান ডাঙৰ এটা ভকুৱা মাছ মই দেখুৱাইছোঁ দৰ্শকসকলক, চক চাবৰ বাবে বহুত লোক ইয়াত আহিছে এই 40 কেজি ভকুৱা মাছটো, আৰু প্ৰতি কিলো 1000 টকাকৈ তেওঁলোকে বিক্ৰী কৰিব। এইটো কি কাটাকৈ বিক্ৰী কৰিব নে গোটাকৈ? কাটি বিক্ৰী কৰিম, গোটা মানুহ চাই আছোঁ, যদি মানুহ নলয় কাটবাই লাগিব, এতিয়ালে গোটাই আছে। আৰু এইটো এই মাছ? এইটো বিগেট মাছ, বিগেট মাছ। এইটো 600কৈ কাটা, গোটা হ'লে 400। কিমান কিলো আছে? 30 কেজি আছে, 30 কেজি হয়। 30 কেজি এইটো বিগেট মাছ আৰু 40 কেজি ভকুৱা। ক'ৰপৰা আহিছে ক'লে আপুনি? বিশ্বনাথৰ পৰা আহিছে। আৰু এইদৰে আচলতে গণেশগুড়ি বজাৰত এতিয়া আকৰ্ষণৰ কেন্দ্ৰবিন্দু হৈছে। উজান বজাৰটো আমি দেখিছোঁ, তাত যিহেতু ৰৌ বৰালি ভকুৱা ওলাইছে। আৰু এইদৰেই এই চিতল এটা দেখিছোঁ, ডাঙৰ চিতল। এইটো কিমান কিলো? এইটো 10 কিলো ওজনৰ চিতল। কেনেকৈ বিক্ৰী কৰিছে? কেজি এইটো 1200 টকা গোটা। 1200 টকাকৈ চিতলৰ কিলো ভকুৱা, 40 কেজি ভকুৱা। এইটো কেমেৰা পাৰ্চন পংকজে দেখুৱাব, 40 কেজি ভকুৱা তেওঁলোকে গোটাকৈও বিক্ৰী কৰিব আৰু কটাকৈও তেওঁলোকে বিক্ৰী কৰিব। তাতে চাই ভাল লাগিছে নেকি? ভাল লাগিছে, ভাল লাগিছে, ভাল লাগিছে। ইমান ডাঙৰ চাব আহিছে, ইমান ডাঙৰ ভকুৱা দেখাই নাছিলোঁ, দেখাই নাছিলোঁ, আজি প্ৰথম দেখিলোঁ মন বৰ ভাল লাগিব। এইদৰে চাবলৈও বহু লোক আহিছে এই 40 কেজি ভকুৱাটো। এতিয়া আকৰ্ষণৰ কেন্দ্ৰবিন্দু হৈ পৰিছে গণেশগুড়ি বজাৰত। এইটো তেওঁলোকে এইদৰেই এইটো কালি আহিছে না আজি ৰাতি আহিছে? ৰাতি লৈ আহিছে। আৰু এইটো বিগেট মাছ 30 কিলো, 40 কেজি ভকুৱা। এনেকৈ আচলতে গণেশগুড়ি বজাৰত এইসমূহ দৃশ্য দেখা পোৱা গৈছে। আজি উৰুকাৰ দিন আৰু উৰুকাত সকলোৱে লগে ভাগে এসাঁজ খাব, তাৰ বাবে আচলতে প্ৰায় প্ৰস্তুতি চলিছে চাৰিওফালে, ৰাজ্যৰ চাৰিওফালে। তাৰ সমান্তৰালকৈ বজাৰসমূহত এনেকৈ ভিৰ পৰিলক্ষিত হৈছে। আৰু ইয়াত যিসকল বিক্ৰেতা আছে, দাদা কেনেকুৱা এইবাৰ বজাৰ? কেনেকুৱা বজাৰ হ'ব? এতিয়া কাষ্টমাৰ আহি আছে, এতিয়া আহি আছে, আৰম্ভ হ'ব এতিয়া। আপোনাৰ এই গাড়ীত কিমান কিলো ডাঙৰ মাছ আহিছে? 15 কেজি আছে, 10 কেজি আছে, 8 কেজি আছে, এনেকৈ চাইজ আছে, 5 কিলো, 4 কিলো চাইজ। দামবোৰ কেনেকুৱা? দাম ঠিকেই আছে, 500, 400 এনেকৈ চলি আছে। আৰু বহু লোক আছে, আমি তেওঁলোকৰ কাষলৈ যাবলৈ চেষ্টা কৰিম। যিসকল লোক ইয়াত আছে, যিসকলে ক্ৰয় কৰিবৰ বাবে আহিছে, আমি যদি সম্ভৱ হয় তেওঁলোকৰ কাষলৈ যাম। আৰু দেখিছোঁ দাদা এই চিতল একদম পূৰা কৰ, এইবোৰ চিতল চন্দ্ৰপুৰ চিতল, এইটো কেজি 1000। 1000 টকা? কিমান কিলো চিতল আহিছে? 5 কেজি, 6 কেজি, 7 কেজি ভকুৱা দেখিছোঁ, প্ৰায় 20 কেজি ওজনৰ এইটো ভকুৱা হ'ব। হ'ব, 20 কেজি হ'ব এইটো। এইদৰেই গণেশগুড়ি বজাৰত দেখা পোৱা গৈছে 40 কেজি ওজনৰ ভকুৱা মাছ, তাৰ লগতে 20 কেজি ওজনৰো আছে, 30 কেজি ওজনৰ ব্ৰিগেড মাছ। এনেকৈ আচলতে বজাৰ ভৰিছে। আৰু এয়া হৈছে আজি উৰুকাৰ বজাৰ আৰু গণেশগুড়ি বজাৰত এনেকৈ এতিয়া মাছৰ বজাৰ মাছ দেখা পোৱা গৈছে। আৰু প্ৰতিটো মাছৰ মূল্যও তেওঁলোকে নিৰ্ধাৰণ কৰিছে। মই পুনৰ দেখুৱাইছোঁ এই যিটো মাছ, এই মাছটো ভকুৱাটো আচলতে 40 কেজি ওজনৰ ভকুৱাৰ মাছৰ পাৰ কিলো তেওঁলোকে 1000 টকাকৈ বিক্ৰী কৰিব। আৰু যদিহে সম্ভৱ হয় গোটাকৈ যদি কোনোবাই ক্ৰয় কৰিব বিচাৰে, গোটাকৈ ক্ৰয় কৰিব পাৰিব। আৰু এয়া হৈছে 40 কেজি ভকুৱা আৰু এয়া 30 কেজি বিগেট মাছ। এঞ্জেলা। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দল।